এই মুহূৰ্তৰ সকলোতকৈ ডাঙৰ খবৰ দিব ওলাইছো মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মাৰ বৃহৎ ঘোষণা যে কলেজিয়া ছাত্রীসকলক কলেজিয়া ছোৱালীসকলক কলেজৰ বাবে অহা যোৱাৰ যি খৰচ আছে সেই খৰচো চৰকাৰে এক বিশেষ আঁচনিৰ মাধ্যমেৰে ছাত্রীসকলক দিব অর্থাৎ পৰিয়ালৰ লোক অর্থাৎ পিতৃ মাতৃ নিজৰ ছোৱালীজনী কলেজলৈ পঢ়িবৰ যাবৰ বাবে অহা যোৱাৰ যি খৰচ আছে সেই খৰচো চিন্তা কৰিব নালাগে পিতৃ মাতৃয়ে কাৰণ এক বিশেষ এক নতুন আঁচনিৰ মাধ্যমেৰে কলেজলৈ যাবলগীয়া ছাত্রীসকলক প্ৰতিদিনে অহা যোৱাৰ যি খৰচ আছে সেই খৰচো ৰাজ্য চৰকাৰে ছাত্রীসকলক ছোৱালীসকলক দিব আৰু এই বৃহৎ ঘোষণা মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মাৰ এই মুহূৰ্তৰ বিগ ব্ৰেকিং নিউজ আমি আপোনালোকক জনাই আছো হিমন্ত বিশ্ব শর্মাৰ বৃহৎ ঘোষণা এই মুহূৰ্তৰ সকলোতকৈ ডাঙৰ খবৰ মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মাৰ বৃহৎ ঘোষণা ছোৱালীসকলক কলেজলৈ অহা যোৱাৰ খৰচো বহন কৰিব হিমন্ত চৰকাৰে মাজুলীৰ প্ৰচাৰ অভিযানত মুখ্যমন্ত্ৰীৰ এই বৃহৎ ঘোষণা এই মুহূৰ্তৰ বিগ ব্ৰেকিং নিউজ কলেজৰ বাবে অহা যোৱা খৰচক লৈ চিন্তা পিতৃ মাতৃ এতিয়াৰ পৰা আৰু কৰিব নালাগে নামভৰ্তিৰ লগতে প্ৰতিদিনে অহা যোৱা যোৱাৰো খৰচ দিব ছাত্ৰীসকলক ৰাজ্য চৰকাৰে এই মুহূৰ্তৰ বিগ ব্ৰেকিং নিউজ ছাত্ৰীসকলৰ বাবে এই মুহূৰ্তত এটা ভাল খবৰ আহিছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শর্মাৰ বৃহৎ ঘোষণা ছোৱালীসকলৰ কলেজলৈ অহা যোৱাৰ খৰচো বহন কৰিব ৰাজ্য চৰকাৰে মাজুলীৰ প্ৰচাৰ অভিযানত মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শর্মাৰ এই বৃহৎ ঘোষণা যে ছাত্ৰী বা ছোৱালীসকলৰ পিতৃ মাতৃয়ে কলেজলৈ অহা যোৱাৰ যি খৰচ থাকে সেই খৰচো এতিয়াৰ পৰা চিন্তা কৰিব নালাগে প্ৰতিদিনে অহা যোৱাৰ বাবে যি খৰচ হয় সেই খৰচো ৰাজ্য চৰকাৰে বিশেষ আঁচনিৰ মাধ্যমেৰে প্ৰদান কৰিব ছাত্ৰীসকলক স্কুটি দিয়াৰ যি কাৰ্যসূচী আছিল যি চৰকাৰী আঁচনি আছে এইবাৰৰ পৰা সেয়াও আৰম্ভ হ'ব এই মুহূৰ্তৰ বিগ ব্ৰেকিং নিউজ আমি আপোনালোকক জনাই আছোঁ মাজুলীৰ প্ৰচাৰ অভিযানত গৈ মুখ্যমন্ত্ৰীৰ বৃহৎ ঘোষণা ছোৱালীসকলক ছাত্ৰীসকলক কলেজলৈ অহা যোৱাৰ বাবে যি খৰচ হয় সেই খৰচো বিশেষ আঁচনিৰ মাধ্যমেৰে ৰাজ্য চৰকাৰে প্ৰদান কৰিব অৰ্থাৎ পঢ়িবলৈ বিচৰা যিসকল ছাত্ৰ যিসকল ছাত্ৰী আছে যিসকল ছোৱালী আছে তেওঁলোকৰ পিতৃ মাতৃয়ে অহা যোৱাৰ যিটো খৰচ আছে সেই খৰচক লৈ এতিয়াৰ বাবে চিন্তা কৰিব নালাগে অৰ্থাৎ কলেজলৈ অহা যোৱাৰ বাবে যি খৰচ হয় সেই খৰচো ৰাজ্য চৰকাৰে ছাত্ৰীসকলক ছোৱালীসকলক প্ৰদান কৰিব এই বৃহৎ ঘোষণা মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শর্মাৰ ৰাজহুৱা সভাত কি মন্তব্য কৰিলে মুখ্যমন্ত্ৰীয়ে মন্তব্য আগবঢ়াইছে কলেজত যোৱাৰ কাৰণে ছোৱালীবিলাকে যাতে দেউতাক মাকৰ পৰা টকা খুজিব নালাগে কলেজত যোৱাৰ কাৰণে যোৱা অহা ভাড়াৰ কাৰণে এই বছৰৰ পৰা আমি ছোৱালীবিলাকক বেলেগ কৰি সহায় কৰিম যাতে অহা যোৱা চাহ খোৱাৰ কাৰণে কলেজত কোনেও দেউতাক মাকক পইচা খুজিব নালাগে চৰকাৰে যাতে দায়িত্ব ল'ব যিবিলাক ল'ৰা হোষ্টেলত আছে তাৰো মেছ ডিউচৰ আমি দায়িত্ব ল'ম কলেজৰ এডমিশ্যনৰ কাম আমি আগতেই কৰি থৈ দিছো যে কলেজত যোৱাৰ কাৰণে ছোৱালীবিলাকে যাতে দেউতাক মাকৰ পৰা টকা খুজিব নালাগে কলেজত যোৱাৰ কাৰণে যোৱা অহা ভাড়াৰ কাৰণে এই বছৰৰ পৰা আমি ছোৱালীবিলাকক বেলেগ কৰি সহায় কৰিম যাতে অহা যোৱা চাহ খোৱাৰ কাৰণে কলেজত কোনেও দেউতাক মাকক পইচা খুজিব নালাগে চৰকাৰে যাতে দায়িত্ব ল'ব যিবিলাক ল'ৰা হোষ্টেলত আছে তাৰো মেছ ডিউচৰ আমি দায়িত্ব ল'ম কলেজৰ এডমিশ্যনৰ কাম আমি আগতেই কৰি থৈ দিছো যে কলেজত যোৱাৰ কাৰণে ছোৱালীবিলাকে যাতে দেউতাক মাকৰ পৰা টকা খুজিব নালাগে কলেজত যোৱাৰ কাৰণে যোৱা অহা ভাড়াৰ কাৰণে এই বছৰৰ পৰা আমি ছোৱালীবিলাকক বেলেগ কৰি সহায় কৰিম যাতে অহা যোৱা চাহ খোৱাৰ কাৰণে কলেজত কোনেও দেউতাক মাকক পইচা খুজিব নালাগে চৰকাৰে যাতে দায়িত্ব ল'ব যিবিলাক ল'ৰা হোষ্টেলত আছে তাৰো মেছ ডিউচৰ আমি দায়িত্ব ল'ম কলেজৰ এডমিশ্যনৰ কাম আমি আগতেই কৰি থৈ দিছো যে কলেজত যোৱাৰ কাৰণে ছোৱালীবিলাকে যাতে দেউতাক মাকৰ পৰা টকা খুজিব নালাগে কলেজত যোৱাৰ কাৰণে যোৱা অহা ভাড়াৰ কাৰণে এই বছৰৰ পৰা আমি ছোৱালীবিলাকক বেলেগ কৰি সহায় কৰিম যাতে অহা যোৱা চাহ খোৱাৰ কাৰণে কলেজত কোনেও দেউতাক মাকক পইচা খুজিব নালাগে চৰকাৰে যাতে দায়িত্ব ল'ব
যা লড়া হোস্টেলত আছে তারো মেস ডিউসর আমি দায়িত্ব লম। কলেজের এডমিশনের কাম আমি আগতেই করে থাকি যে কলেজত যার কারণে